আজিৰ দিনটোত ঘোষণা কৰা হৈছে ইউ পি এছ চি পৰীক্ষাৰ ফলাফল আৰু অসমৰ পৰা চাৰিজনে এই পৰীক্ষাত উত্তীৰ্ণ হৈছে আৰু এশ বাসত্তৰ ৰেংকত উত্তীৰ্ণ হোৱা অভিজ্ঞানৱ হাজৰিকা মোৰ সৈতে আছে আৰু তেখেতৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম প্ৰথমতে তেখেতক আমাৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ মই সকলোকে নিউজ চেনেল আৰু সকলোৱে যে মোক ছাপৰ্ট কৰিলে ইমান দিন পঢ়া শুনাত মই চবকে ধন্যবাদ জ্ঞাপন কৰিছোঁ জাৰ্ণিটো কেনেকৈ আৰম্ভ হৈছিল আপোনাৰ জাৰ্ণিটো মই এনে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ এন আই টি চিলথৰৰ টু থাউজেণ্ড চেভেণ্টিনত পাছ কৰিছিলোঁ তাৰপিছত মই ডিমাপুৰত পাৱাৰ গ্ৰীড কৰ্পৰেশ্যন অফ ইণ্ডিয়া লিমিটেডত চাকৰি কৰি আছিলোঁ অলপ দিন তেতিয়া মোৰ লাহে লাহে ভাৱ হ'ল যে প্ৰিপেয়ন কৰাটো উচিত হয় বুলি আৰু তাৰপিছত মই দুহেজাৰ বিছ চনত চাকৰি এৰি তেতিয়াৰ পৰা মই প্ৰিপেয়েশ্যন কৰি আছো প্ৰায় চাৰে তিনি চাৰি বছৰ হৈছে এ পি এছ চিত আপুনি উত্তীৰ্ণ হৈছিলে নে বা বহিছিলে নে এ পি এছ চি এ পি এছ চিত হয় মই এইবাৰ বৰ্তমান মই ফাইনেন্স এণ্ড একাউণ্টছ অফিচাৰ গোৱালপাৰা হিচাপে প'ষ্টেড আছিলোঁ মোৰ ট্ৰেইনিং চলি আছিলে বৰ্তমান আৰু লাষ্ট এ পি এছ চি পৰীক্ষাত মই আছাম ফাইনেন্স চাৰ্ভিচ পাই পেলাই এই প'ষ্টত চাকৰি কৰি আছিলোঁ ইউ পি এছ চিত এইবাৰ ইউ পি এছ চি মই এনেই এইবাৰ মোৰ ফ'ৰ্থ এটেম্প আৰু প্ৰিপেৰেশ্যন আৰম্ভ কৰাৰ পিছত তিনিটা এটেম্প দিছোঁ মই এটা আগতে দিছিলোঁ আৰু মেইনছ মই তিনিবাৰ দিছোঁ এইবাৰ মোৰ ফাৰ্ষ্ট ইণ্টাৰভিউ আৰু প্ৰথমবাৰটো ইণ্টাৰভিউ দিওঁতে মই ধৰক ওৱান ছেভেণ্টি টু ৰেংক পাইছোঁ এইখিনিতে উল্লেখ কৰিব লাগিব যে তেখেতে এ পি এছ চিত উত্তীৰ্ণ হৈছিলে আৰু এইবাৰ ইউ পি এছ চিত উত্তীৰ্ণ হৈছিলে আৰু এইখিনিতে তেখেতৰ পৰা আৰু কিছু কথা জানিবলৈ চেষ্টা কৰিম যে মাক দেউতাকৰ কেনেধৰণৰ ইয়াতে তেখেতৰ প্ৰতি দায়িত্ব আছিলে বা কি ধৰণে তেওঁৰ লগত লাগি আছিলে গোটেইখিনি জানিবলৈ চেষ্টা কৰিম আৰু আপুনি ক'ত ইনষ্টিটিউটত ক্লাছ কৰিছিলে বা ক'ত কোচিং লৈছিলে নেকি মই এনেই আপোনাৰ গোটেই আপোনাৰ অনলাইন কোচিং কৰিছিলোঁ ধৰক ভিজেন আই এছত কৰিছিলোঁ মেইনলি এইটো টু থাউজেণ্ড টুৱেণ্টি ওৱানতে তাৰপিছত মই তেনেকৈ কচিং কৰা নাই যদিও বিভিন্ন টেষ্ট চিৰিজ হওক বা কিছু ইনষ্টিটিউটৰ লগত মই মক ইণ্টাৰভিউ দিওঁতে জড়িত আছিলোঁ আৰু তাৰোপৰি ফ'কাছ নৰ্থ ইষ্টৰ শশাংক গুপ্তা কাশ্যপ ছাৰো যথেষ্ট গাইড কৰিছিলে তেনেকেই মই প্ৰিপেয়াৰচন কৰিছিলোঁ মেইনলি প্ৰায় গুৱাহাটীৰ পৰাই গোটেই চাৰে তিনি বছৰ প্ৰিপেৰেশ্যন কৰিছোঁ আৰু অলপ চলপ য'ত সহায় লাগে তেনেকৈ মই ইনষ্টিটিউট কিছুমানৰ পৰা টেষ্ট চিৰিজ ধৰক তেনেকুৱা মই দিছিলোঁ কিমান সময় পঢ়িছিলে আপুনি যিহেতু ডিউটিটো এতিয়া জইন কৰাৰ মুহূৰ্ততে চলি আছিলে এনে সময়ত সময়ৰ কেনেকুৱা হৈছিলে মই ধৰক জইন ৰিচেণ্টলি মাৰ্চৰ ষ্টাৰ্টিঙতে কৰিছোঁ গতিকে মোটামুটি মই গোটেই সময়খিনিয়ে প্ৰিপেয়াৰচনত পাইছিলোঁ লাষ্ট তিনি বছৰ আৰু তেনেকুৱা একজেক্টলিটো একো নাছিলে কিন্তু ধৰক আঠ দহ ঘণ্টা ৰেগুলাৰ্লি পঢ়াৰ এটা ৰুটিন মই মেইনটেইন কৰিবলৈ প্ৰায় তিনি চাৰে তিনি বছৰৰ পৰা চেষ্টা কৰি আছোঁ আপুনি কাৰ কাৰ নাম ল'ব বিচাৰিব মা দেউতা আটাইতকৈ এই ছাকচেছত হয়তো মোৰ দেউতা ধৰক মোৰ ইনস্পিৰেশ্যন নিচিনা বা মোক গাইড কৰি আহিছে দেউতাৰ অবিহনে সম্ভৱ নাছিলে মোৰ মায়ে যথেষ্ট ছাপৰ্ট কৰিছে আৰু গোটেই ফেমিলিৰ ছাপৰ্টতে আগবাঢ়িছোঁ মোৰ ভাইটিও ধৰক মোৰ পূৰা ছাপৰ্ট কৰিছে এই তিনি বছৰ প্ৰিপেৰেশ্যনত গতিকে পৰিয়ালৰে মেইন কণ্ট্ৰিবিউচন বুলি ক'ব লাগিব মোৰ কষ্টৰ লগতে আৰু তাৰোপৰিও বিভিন্ন সময়ত বিভিন্ন ইনষ্টিটিউটৰ কিছুমান ছাৰ আছে তাহাঁতিও তেওঁলোকেও সহায় কৰিছে ধৰক শশাংক ছাৰো সহায় কৰিছে তেনেকৈও বিভিন্ন মানুহৰ সহায় আৰু লগৰ আৰু যোনবিলাকে শুভকামনা কৰে তেওঁলোকৰো আশীৰ্বাদ হয়তো ইয়াত জড়িত হৈ আছে বুলি ভাবোঁ মই তেখেত যাম বুলি ভাবিছোঁ বিশেষকৈ এতিয়া এতিয়া ধৰক অকল ৰেংকটোহে আমাৰ দিয়া হৈছে কিন্তু ধৰক ছাৰ্ভিচ এলকেট কৰিবলৈ সময় আছে গতিকে চাওঁচোন কি হয়তো আই পি এছ পাম বুলি পুলিচ ছাৰ্ভিচ পাম বুলি আশা ৰাখিছোঁ বাকী আগলৈ কি হয় সময়ত দেখা যাব হয়ত যিখিনি নতুনকৈ পঢ়ি আছে বা তেখেতসকলে এ পি এছ চি এটেম্প কৰিব বিচাৰে বা বিশেষকৈ আপুনি যিহেতু এ পি এছ চি অ' পাইছে এ পি এছ চি এটেম্প কৰিব বিচাৰে তেখেতসকলক কি ক'ব আপুনি মই এইটোৱে ক'ব বিচাৰিম যে আটাইতকৈ জৰুৰী বা ইম্পৰ্টেণ্ট কথাটো হৈছে যে কষ্ট কৰি থাকিব লাগে কাৰণ যিহেতু পৰীক্ষাবিলাক কম্পিটিটিভ এক্সাম আৰু যথেষ্ট মানুহে দি থাকে গতিকে ইমান সহজতে হয়তো পোৱা নাযায় ময়ো ধৰক ইউ পি এছ চি তিনি বছৰৰ পৰা পূৰা প্ৰিপেৰেশ্যন কৰি